কোকৰাঝাৰৰ পৰা বিশ্বনাথলৈ দুৰ্গম আদিবাসী এলেকাত নিষ্ঠুৰতম নৰসংসাৰ কৰি দুৰ্দৰ্শ চংবিজিত পন্থী এন ডি এফ বি কেদাৰে আকৌ তেজৰ নৈ পোৱালে যোৱাকালি সন্ধিয়া চংবিজিত পন্থী এন ডি এফ বি কেদাৰে সেনাৰ পোচাক পৰিধান কৰি নিৰ্বিচাৰে গুলীচালনা কৰাৰ ফলত ইশু মহিলাকে ধৰি প্ৰায় আঠষষ্ঠিজন সাধাৰণ লোকে প্ৰাণ এৰুৱালে সেয়েহে জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা নিশ্চিত কৰাৰ দাবীত অদৌ অসম কামৰূপ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত গুৱাহাটীৰ দীঘলীপুখুৰী পাৰত মৌন অৱস্থান পালন কৰি জনায় যে জনসাধাৰণক নিৰাপত্তা দিয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নেতৃত্বাধীন অসম চৰকাৰৰ চূড়ান্ত ব্যৰ্থতা আৰু এন ডি এ বি সংবিজিত গোটে সংঘটিত কৰা বৰ্বৰ হত্যাকাণ্ডৰ প্ৰতিবাদ কৰি পদৌ অসম ছাত্ৰ সন্থাৰ সদস্যসকলে তীব্ৰ গৰিহণা দিছে সেয়েহে আজিৰ এই মৌন অৱস্থানস্থলীৰ পৰা আচুৰ উপদেষ্টা শ্ৰী অমৰ্জ্বল ভট্টাচাৰ্যদেৱে কয় মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনৰ কোনো অস্তিত্বই নাই আৰু চৰকাৰখনৰ চূড়ান্ত ব্যৰ্থতাৰ বাবে এই ৰাইজৰ জীৱনৰ সম্পত্তি নিৰাপত্তা নোহোৱা হ'ল আৰু মুখ্যমন্ত্ৰীগৰাকীৰ চূড়ান্ত দাম্ভিকতা এটা পৰোচনামূলক তেখেতৰ দৃষ্টিভংগী আৰু আনফালেদি ৰাইজক নিৰাপত্তা দিয়া চূড়ান্ত ব্যৰ্থতাৰ অকৰ্মন্যতাৰ কাৰণে আজি ৰাইজৰ জীৱনৰ সম্পত্তি নিৰাপত্তা নোহোৱা হ'ল আৰু সেইবাবেই মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বাধীন অসম চৰকাৰৰ চূড়ান্ত ব্যৰ্থতা অকৰ্মণ্যতাৰ প্ৰতিবাদত আৰু এন ডি এ বি সঞ্জীৱী গ্ৰুপৰ এই বৰ্বৰ হত্যাকাণ্ডৰ প্ৰতিবাদত আজি সমগ্ৰ অসমৰ প্ৰত্যেকখন জিলাৰ সদৰত মুখত ক'লা কাপোৰ বান্ধি এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে শিশু মহিলা নিৰীহ মানুহক হত্যা কৰিছে এই কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে কেতিয়াও সমৰ্থনযোগ্য হ'ব নোৱাৰে শিশু মহিলা নিৰীহ মানুহক হত্যা হ'ব তাৰ প্ৰতিবাদ হৈছে প্ৰতিবাদ হ'বই আৰু ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা দিবলৈ ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব লগতে বিজেপি দলৰ মাইনৰিটি মোৰ্চাই আজি গুৱাহাটী ক্লাবৰ গুল পইণ্টত কলাবেজ মুখত বান্ধি অসম চৰকাৰ আৰু এন ডি এফ বি সংবিজিত সংগঠনে কৰা বৰবৰ কাণ্ডক তীব্ৰ প্ৰতিবাদ জনাই কয় যে এনেধৰণৰ হত্যালীলাক আমি বিজেপি দলৰ হৈ মাইনৰিটি মৰ্চা সমিতিয়ে অসম চৰকাৰ তথা এন ডি এফ বি সংবিজিত গোটক সকীয়াই দিছোঁ যে এনে কাৰ্য যাতে আৰু নকৰে এই বুলি ৰাজ্যিক মাইনৰিটি মৰ্চাৰ সাধাৰণ সম্পাদক মাহিৰ আহমেদে কয় যোৱাকালি কোকৰাঝাৰ শোণিতপুৰ আৰু বিশ্বনাথ চাৰিলৈকে ধৰি যিবোৰ ঠাইত এন ডি এফ বি সঞ্জীৱ গ্ৰুপে যি হত্যালীলা চলালে এই হত্যালীলাৰ আমি ভাৰতীয় জনতা পাৰ্টী সংখ্যালঘু সংখ্যালঘু মৰ্চাৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু তেওঁলোকক আমি সকীয়াই দিছোঁ যে ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ এই হত্যালীলা নকৰে তাৰ কাৰণে তেওঁলোকক আমি সজাগ কৰি দিছোঁ আৰু লগতে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াকো আমি সকীয়াই দিছোঁ যে এই অসমৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকৰ তেজপিয়া তৰুণ গগৈ ডাঙৰীয়াই অতি সোনকালে পদত্যাগ কৰা উচিত আৰু পদত্যাগ অকলশালী পদত্যাগেই নহয় তেওঁ এই চৰকাৰৰ পৰা বহিষ্কাৰ কৰিবও লাগে তাৰো আমি দাবী জনাইছোঁ আনফালে এন ডি এ বি সংবিজিত সংগঠনটোৱে কৰা নৰহত্যাক অসম ৰাজ্যিক চি পি আই এমে গুৱাহাটী ক্লাবৰ গুল পইণ্টত চি পি আই এমৰ সকলো সদস্যই প্ৰতিবাদ জনাই সমদল উলিয়াই প্ৰতিবাদ আব্যস্ত কৰে সেয়েহে কোকৰাঝাৰ আৰু বিশ্বনাথত হোৱা নিষ্ঠুৰ হত্যাকাণ্ডক প্ৰতিবাদ কৰি ৰাজ্যিক কমিটিৰ সাধাৰণ সম্পাদক শ্ৰী উদ্ধৱ বৰ্মন দেৱে কয় শোণিতপুৰ আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ বিভিন্ন জেগাত উগ্ৰপন্থী সন্ত্ৰাসবাদীবিলাকে নিৰীহ মানৰ ওপৰত প্ৰচণ্ডভাৱে আক্ৰমণ কৰিছে আৰু এই আক্ৰমণৰ বলি হোৱা মানুহবিলাক মূলতঃ হৈছে আদিবাসী মানুহ গৰীব মানুহ যোৱাকালি পাঁচটা বজাৰ সেই সময়তে চাইমন চাৰ একে সময়তে কোকৰাঝাৰ আৰু শোণিতপুৰ জিলাত এই আক্ৰমণৰ ঘটনাবিলাক ঘটিছে আৰু এই আক্ৰমণৰ মূলতঃ বলি হৈছে শিশুকে ধৰি মহিলাকে ধৰি নিৰীহ মানুহক আমি এই যে সন্ত্ৰাসবাদী উগ্ৰপন্থী যি কাম কাজ এই কাম কাজক আমি গৰিহণা দিছোঁ আৰু লগতে আমি এই সাধাৰণ মানুহৰ যি সম্পত্তি আৰু জীৱন ৰক্ষা কৰাৰ ক্ষেত্ৰত আমাৰ চৰকাৰেও যে ব্যৰ্থতা প্ৰদৰ্শন কৰিছে তাকো আমি গৰিহণা দিছোঁ আমি ডিমাণ্ড কৰিছোঁ দাবী কৰিছোঁ যে যিহেতুসকলৰ আৰু যিবিলাক আমাৰ ইতিমধ্যে চিকিৎসাধীন হৈ আছে তেওঁলোকক চৰকাৰে ক্ষতিপূৰণ নদক বিনা পইচা চিকিৎসাৰ ব্যৱস্থা কৰক আৰু যিসকলে ইতিমধ্যে ঘৰ দুৱাৰ এৰি বিভিন্ন জেগাত আশ্ৰয় ল'ব লগা হৈছে তেওঁলোকৰ তেওঁলোকৰ নিৰাপত্তাৰ ব্যৱস্থা কৰি যাতে তেওঁলোকে নিজ নিজ বাসগৃহত থাকিব পাৰে তাৰ ব্যৱস্থা কৰাৰ কাৰণে আমি দাবী কৰিছোঁ ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাস চেণ্ট নিউজ গুৱাহাটী